এই মুহূৰ্তত এটা বিহালি দৃশ্যাংশ দেখুৱাব বিচাৰিছো। বিহালিত মূল্য বৃদ্ধিৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে অনুসূচিত জাতি যুৱ ছাত্ৰ সন্থাই। এই মুহূৰ্তত আমি আপোনাক দৃশ্যাংশ দেখুৱাবলৈ যত্ন কৰিছো। ইয়া হৈছে বিহালিৰ দৃশ্য। বিহালিত মূল্য বৃদ্ধিৰ বিৰোধিতাৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। এনেদৰে আচলতে সন্মুখত বিলাহী, পটল, পিঁয়াজ আদি বিভিন্ন ধৰণৰ আচলতে শাক পাচলি লৈ খালী প্লেটত এনেদৰে ভাত খোৱাৰ যি ভংগী, নিমখেৰে ভাত খাই এনেদৰে প্ৰতীকী প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। এক অভিনৱ প্ৰতিবাদ, আৰু এই প্ৰতিবাদৰ জৰিয়তে তেওঁলোকে এইটো কথাকে সূচাব বিচাৰিছে, যিহেতু আকাশলংঘী হৈছে বিলাহী পটলকে ধৰি অন্যান্য পিঁয়াজ বা পাচলিৰ মূল্য। গতিকে সাধাৰণ খুটি খোৱা জনতাই এই ধৰণৰ বহুমূলীয়া আচলতে পাচলি তেওঁলোকে ক্ৰয় কৰিব নোৱাৰে আৰু নিজৰ সাধ্যৰ বাহিৰত এতিয়া পাচলি ক্ৰয় কৰাটো, গতিকে সেই পাচলিক চাইয়ে তেওঁলোকে তৃপ্তিৰে নিমখেৰে খাইছে এসাঁজ ভাত। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। এক ব্যতিক্ৰমী প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। দুপৰীয়া সুদা ভাতৰ কাঁহি লৈ এনেদৰে সন্মুখত পাচলি আঁৰি লৈ এসাঁজ খালে এইসকল অনুসূচিত জাতি যুৱ ছাত্ৰ সন্থাৰ কৰ্মচাৰী। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। ৰাইজক সুদাভাৰ খুৱাইছে ৰঞ্জিত দাস যোগান মন্ত্ৰী খুই আছে, বজাৰ লাগিছে জুই যোগান মন্ত্ৰী আছে খুই আৰু এই মুহূৰ্তত আমি আপোনালোকক সেই উত্তাল প্ৰতিবাদৰ দৃশ্যাংশ দেখুৱালো। এনেদৰে সাব্যস্ত কৰা হৈছে উত্তাল প্ৰতিবাদ। ৰাজ্যত শেহতীয়াকৈ বৃদ্ধি পাইছে আচলতে পাচলিৰ মূল্য। কেৱল পাচলিয়ে নহয়, ৰন্ধন গেছকে ধৰি অত্যাৱশ্যকীয় সা সামগ্ৰীৰ অত্যাধিক মূল্য বৃদ্ধিয়ে এতিয়া কোঙা কৰি পেলাইছে সাধাৰণ জনতাক। আৰু তাৰ পাছত এতিয়া প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। সৌসিদিনা যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে এক অদ্ভুত মন্তব্য কৰিছিল, ৰাজ্যৰ বজাৰত আচলতে মূল্য বৃদ্ধি হোৱাক লৈ কোনো ধৰণৰ কৰিবলগীয়া কাম নাই যোগান বিভাগৰ। সেই মন্তব্য কৰাৰ পাছতেই এনেদৰে যোগান মন্ত্ৰী হাই হাই, বজাৰত লাগিছে জুই, যোগান মন্ত্ৰী আছে শুই, এই ধৰণৰ আচলতে শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। বিহালীৰ দৃশ্যাংশ দেখুৱাইছোঁ। আকাশলংঘী মূল্য বৃদ্ধি, এতিয়া পাচলিৰ, পিঁয়াজ, বিলাহী, পটলকে ধৰি অন্যান্য আচলতে সা সামগ্ৰী এতিয়া দেখিবলৈ পোৱা গৈছে। এশৰো অধিক আচলতে দাম হৈছে, চেঞ্চুৰী কোবাইছে প্ৰতিবিধ শাক পাচলিয়ে। আৰু তাৰ পাছত এতিয়া সাধাৰণ জনতাই যিহেতু শাক পাচলি ক্ৰয় কৰি খোৱাটো এক প্ৰকাৰৰ সমস্যাত দেখা দিছে, আৰু তাৰ পাছতেই এনেদৰে সন্মুখত এটা বিলাহী, এটা পিঁয়াজ, এটা পটল আঁৰি লৈ নিমখেৰে এসাঁজ খাই এনেদৰে সাব্যস্ত কৰা হৈছে উত্তাল প্ৰতিবাদ। অভিনৱ প্ৰতিবাদৰ এক্সক্লুচিভ দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছোঁ। এন বি নিউজৰ টিভিৰ স্ক্ৰীণত আপুনি প্ৰত্যক্ষ কৰিছে সেই দৃশ্য। বিহালীত মূল্য বৃদ্ধিৰ বিৰুদ্ধে এনেদৰে অনুসূচিত জাতি যুৱ ছাত্ৰ সন্থাই সাব্যস্ত কৰিছে অভিনৱ প্ৰতিবাদ। চাউল দালি চেনি দাম কম কৰক, অসম চৰকাৰ হাই হাই, অসমৰ ৰাইজক সুদাভাৰ খুৱাইছে ৰঞ্জিত দাস যোগান মন্ত্ৰী খুই আছে, বজাৰত লাগিছে জুই যোগান মন্ত্ৰী আছে খুই মূল্যবৃদ্ধি ৰোধ কৰিব নোৱাৰে অসম চৰকাৰ হাই হাই, মূল্যবৃদ্ধি ৰোধ কৰিব নোৱাৰে অসম চৰকাৰ হাই হাই, যোগান মন্ত্ৰী হাই হাই, ৰোধ কৰক অতি সোনকালে। মিঠাতেল চাউল দালি চেনি দাম কম কৰক, অসম চৰকাৰ হাই হাই, অসমৰ ৰাইজক সুদাভাৰ খুৱাইছে ৰঞ্জিত দাস যোগান মন্ত্ৰী শুই আছে, বজাৰত লাগিছে জুই যোগান মন্ত্ৰী আছে চৰকাৰ বুলি ক'ব লাগিব। বিজেপি চৰকাৰটোৱে কৈছে দুখীয়া ৰাইজৰ চৰকাৰ, কিন্তু গম পাইছে যে দুখীয়া ৰাইজৰ চৰকাৰ নহয়, তেখেতসকল হ'ল ধনীপতি চৰকাৰ। যিসকল ৰাইজে হাজিৰা কৰি দিন হাজিৰা কৰি খায়, সেইসকলে এতিয়া বিলাহী কিনিবনে, পটল কিনিবনে, পিঁয়াজ কিনিব, আৰু মিঠাতেল কিনিবনে, গেছ ভৰাব। সেইসকল ৰাইজৰ কাৰণে বিজেপি চৰকাৰটোৱে চকু মেলি চোৱাটো মই আহ্বান কৰিছোঁ। চাওক, আজিকালি দুমাহ হ'ল কণ্ট্ৰলত চাউল নাই, এতিয়া সুদা ভাত খাই আমি জীৱনটো কটাই আছোঁ, আৰু কেইদিনমান হ'লে সুদা ভাত খাবলৈ নাপাম নেকি ঠিক নাই।
সেইকাৰণে কৈছোঁ দুমাহ হৈছে, অতি সোনকালে আমাৰ দুখীয়া ৰাইজক চকু মেলি চাবৰ কাৰণে মই অসম চৰকাৰ বিজেপি চৰকাৰক মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান কৰিছোঁ যে দুখীয়া ৰাইজক চকু মেলি চাওক আপুনি। বজাৰত লাগিছে জুই, যোগান মন্ত্ৰী আছে শুই, আৰু আমি এতিয়া অসমৰ ৰাইজে শাক পাচলি ইমানেই দাম বৃদ্ধি হৈছে, মানে জনসাধাৰণে আজি শাক পাচলি খাবলৈ এৰি দিছে, সুদা ভাত খাই জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে। গতিকে আজি আমি অসম অনুসূচিত যুৱ ছাত্ৰ সন্থাই আজি আমি প্ৰতিবাদ কৰিছোঁ সুদা ভাত খাই, যাতে এই আমাৰ প্ৰতিবাদটো অসমৰ ৰজাঘৰীয়া লোকসকলে, মুখ্যমন্ত্ৰী আৰু যোগান মন্ত্ৰী মন্ত্ৰীসকলে যাতে দেখে, কাৰণ এনেকৈ বহু হাজাৰ মানুহে সন্ধিয়া হ'লে সুদা ভাত খাই জীয়াই থাকিবলগীয়া হৈছে। আৰু যিজন যোগান মন্ত্ৰীজনে আজিলৈকে তেওঁ এই ছ'চিয়েল মিডিয়াত দেখা পাওঁ এনেকৈ ভাতকেৰেলা লৈ ফটো ছেশ্যন কৰি থাকে, কেতিয়াবা ৰাতিপুৱা ৰাতিপুৱা দৌৰে, আপোনাক কি মুখ্যমন্ত্ৰী ডাঙৰীয়া কি আপোনাক ফেচবুকত ফটো দিবলৈ যোগান মন্ত্ৰী বনাইছিলে নেকি? আপুনি অতি সোনকালে নিজৰ ব্যৰ্থতা স্বীকাৰ কৰি আপুনি অতি সোনকালে পদত্যাগ কৰক, কাৰণ যোগান বিভাগটো আজি কোনো কাম নোহোৱা হৈছে। যোগান মন্ত্ৰীগৰাকীয়ে এষাৰ এই অসমৰ জনসাধাৰণৰ হৈ এষাৰ মাত দিয়া আমি দেখা পোৱা নাই, দেখা পাইছোঁ তেওঁ ভাতকেৰেলা লৈ ফটো দিয়া। তেখেত এজন ভাতকেৰেলা মন্ত্ৰী নেকি? এজন যোগান মন্ত্ৰী, আপুনি অসমৰ মন্ত্ৰী, আপুনি দায়িত্ব এৰি দিয়ক। আৰু এনেকুৱা হৈছে অসমৰ অকল মুখ্যমন্ত্ৰীগৰাকীৰ বাহিৰে কোনো এজন মন্ত্ৰীৰ কোনো কাম নাই আজিৰ তাৰিখত। NB News, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।